চিলি চিকেনৰ কাৰণে মই প্ৰথমে লৈছোঁ 1 কেজি মাংস, আলু কাটি লৈছোঁ সৰুকৈ 3টা, কেপচিকাম 2টা কাটি লৈছোঁ, কৰ্ণফ্লোৰ 5 চামুচ, টমেটো চচ লৈছোঁ, চিলি চচ, সয়া চচ লৈছোঁ, পিঁয়াজ লৈছোঁ 4টা এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, নহৰু কাটি লৈছোঁ সৰুকৈ, আদাও কাটি লৈছোঁ সৰু সৰুকৈ আৰু লগতে জলকীয়া ফালি লৈছোঁ। আৰু মই লম কিচমিচ যিটোৱে চবতছে বেছি ধুনীয়া টেষ্ট দিব চিলি চিকেনটোৰ। আৰু লৈছোঁ এটা কণী আৰু লৈছোঁ হালধি 1 চামুচ, চিকেন মছলা আৰু ৰেড চিলি আৰু লাগিব জালুকৰ গুড়া লগতে নিমখ আৰু লৈছোঁ মিঠাতেল লগতে ৰিফাইন অইল। মাংসখিনি ভালকৈ মেৰিনেট কৰি ল'ম আৰু মই দিম ইয়াত হালধি, ৰেড চিলি লগতে এটা ডিম। কৰ্ণফ্লোৰ নিমখ দিছোঁ আৰু অলপ মিঠাতেল দি ভালকৈ সানি ল'ম। লগতে দিছোঁ জালুকৰ গুড়ি অলপ। তেল বহুত বেছি গৰমো হ'ব নালাগে আৰু মই গেছটো স্লো ফ্লেম কৰি দিছোঁ, লগতে মাংসখিনি দি দিছোঁ, তেতিয়াহে মাংসখিনি ভালকৈ সিজিব। গেছটো বেছিকৈ বঢ়াই দিলে মাংসখিনি নিসিজিব, বাহিৰৰ পৰা জ্বলি যাব। অলপ মই লৰাই দিছোঁ। মাংসখিনি গল্ডেন ব্ৰাউন হোৱাৰ লগে লগে মই অলপমান গেছটো বঢ়াই দিছোঁ আৰু এতিয়া মাংসখিনি ভালদৰে হৈয়ে গৈছে। প্ৰায় 7 মিনিটমান মই ভাজিছোঁ আৰু মই মেৰিনেট কৰোঁতে যে কৰ্ণফ্লোৰ দিছিলোঁ তাৰ বাবে মাংসখিনি অলপো ভগা নাই, ধুনীয়াকৈ ফ্ৰাই হৈছে। এয়া মোৰ গোটেইখিনি মাংস ভজা হৈ গ'ল। মই এতিয়া আলু ফ্ৰাই কৰিম, অলপমান নিমখ দি লৈছোঁ। মাংস ফ্ৰাই কৰা পেনখনতে মই আলুখিনিও ফ্ৰাই কৰি ল'ম আৰু গেছটো মই চিমত ৰাখিছোঁ। আলুখিনি মোৰ ভজা হৈছে, কালাৰটো গল্ডেন ব্ৰাউন হৈছে আৰু মই সিজিছেনে নাই এখন কাটা স্পুন লৈ চাইছোঁ। দেখিছে নহয়, সিজি গৈছে ধুনীয়াকৈ। আৰু মই অলপমান গেছটো বঢ়াই দিম এতিয়া, কাৰণে গেছটো সদায় স্লো ফ্লেমত দি পেলাই ফ্ৰাই কৰিব লাগে, তেতিয়া ধুনীয়াকৈ ভিতৰৰ পৰা সিজি যায়। যদি গেছটো আমি বেছিকৈ দি পেলাই ফ্ৰাই কৰোঁ তেতিয়া বাহিৰৰ পৰা ৰঙা হ'ব কিন্তু ভিতৰৰ পৰা নিসিজিব। এয়া মই নমাই লৈছোঁ আলুখিনি। এতিয়া মই এখন কেৰাহী পাতি লৈছোঁ। কেৰাহী গৰম হ'ল আৰু মই মিঠাতেল দি দিছোঁ, বহুত বেছি নালাগে, 2 টেবুল স্পুনমান হ'লেই হ'ব। তেল গৰম হ'ল আৰু মই ইয়াত জলকীয়া দি দিছোঁ আৰু গেছটো মই হাই ফ্লেমতে ৰাখিছোঁ। এতিয়া মই দিম আদা, অলপ নহৰু, লগতে দিম মই কিচমিচ। আদা নহৰুখিনি গল্ডেন ব্ৰাউন হোৱাৰ পাছত মই দিম ইয়াত পিঁয়াজ। অলপমান ভাজি লৈছোঁ গল্ডেন ব্ৰাউন হোৱালৈকে, তাৰপাছত মই ইয়াত দিম কেপচিকাম। চিলি চিকেনত পিঁয়াজটো বহুত বেছি ৰঙা হ'ব নালাগে, অলপমান গল্ডেন ব্ৰাউন হ'লেই হৈ যাব। এবাৰ ভালকৈ গোটেইখিনি মিলাই লৈছোঁ আৰু মই ইয়াত দিম নিমখ, আন্দাজ অনুসৰি দিব। মাংসখিনিতো নিমখ দি থোৱা আছে, অকল এইখিনিৰ বাবেহে নিমখ দিব। আৰু দিম চিকেন মছলা। গেছটো মই হাই ফ্লেমতে ৰাখিছোঁ, সেইকাৰণে অলপমান লৰালৰি কৰি গৈছোঁ। এতিয়া ইয়াত এড কৰিছোঁ মই সয়া চচ। মই ফ্ৰাই কৰি থোৱা আলুখিনি দি দিছোঁ আৰু অলপমান লৰাই দিছোঁ। ইয়াৰ পাছত মই মাংসখিনি দি দিম। মই অলপ লৰাই ল'লোঁ আৰু তাৰপাছত ইয়াত দিছোঁ চচ, টমেটো চচ দিছোঁ, ৰেড চিলি চচ, অলপমান ভালকৈ গোটেইখিনি লৰাই দিছোঁ। এয়া মোৰ মাংসখিনি সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই ছাৰ্ভ কৰি দেখুৱাম আপোনালোকক। মোৰ চিলি চিকেন সম্পূৰ্ণ ৰেডি। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। লগতে আপোনালোকেও এবাৰ নিশ্চয়কৈ ট্ৰাই কৰি চাব। ধন্যবাদ।